মানচেণ্টাৰৰ নতুন ভিডিঅ' এটালৈ সকলোকে স্বাগতম জনাইছোঁ ত' এই চেনেলটোৰ জৰিয়তে অসম চৰকাৰে ৰাইজৰ বাবে গ্ৰহণ কৰা প্ৰতিটো গুৰুত্বপূৰ্ণ সিদ্ধান্ত তাৰ লগতে চৰকাৰী আঁচনিসমূহৰ সবিশেষ নিয়মিতভাৱে আপোনালোকক জনাই গৈ থকা হ'ব গতিকে নতুন নতুন আপডেটছসমূহ ৰেগুলাৰলি পাই থাকিবৰ বাবে চেনেলটো সম্পূৰ্ণ বিনামূলীয়াকৈ ছাবস্ক্ৰাইব কৰি ৰাখিব তো এতিয়া আহিছোঁ আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ খবৰসমূহলৈ ত' আজিৰ প্ৰথমটো খবৰ হৈছে দেশত আজি তেসত্তৰ সংখ্যক গণৰাজ্য দিৱস পালন কৰা হ'ল তো নতুন দিল্লীত কেন্দ্ৰীয়ভাৱে যি গণৰাজ্য দিৱসৰ অনুষ্ঠান আয়োজন কৰা হয় তাত এইবাৰ খুব কম সংখ্যক দৰ্শকৰ উপস্থিতিত সম্পূৰ্ণ কভিড প্ৰট'কল মানি এই অনুষ্ঠান আয়োজন কৰা হৈছিল তো গণতন্ত্ৰ দিৱসৰ এই অনুষ্ঠানত আপোনালোকে জানেই যে প্ৰতি বছৰে ভাৰতৰ যি সৈন্য শক্তি সেয়া প্ৰদৰ্শন কৰা হয় ভাৰতৰ সৈন্য শক্তিৰ লগতে তেওঁলোকৰ অস্ত্ৰ শস্ত্ৰসমূহ এইবাৰ খুব ধুনীয়াকৈ প্ৰদৰ্শন কৰা হ'ল কিন্তু এই অনুষ্ঠানৰ আটাইতকৈ ইণ্টাৰেষ্টিং পাৰ্টটোৱেই হ'ল এয়াৰ ফ'ৰ্চৰ জৰিয়তে যি এয়াৰ শ্ব' প্ৰদৰ্শন কৰা হয় সেয়া চাবৰ বাবে দৰ্শকে আগ্ৰহেৰে অপেক্ষা কৰি থাকে এইবাৰৰ যি এয়াৰ শ্ব' সেই শ্ব'টো খুব বেছি স্পেচিয়েল আছিল কাৰণ এইবাৰ এয়াৰ ফ'ৰ্চৰ জৰিয়তে এই শ্ব'ত কিছু নতুনত্ব অনা হৈছে এইবাৰ এৰিয়েল শ্বুটছ গ্ৰহণ কৰা হৈছিল অৰ্থাৎ এয়াৰ ফ্লাইটছসমূহত কেমেৰা লগাই ওপৰৰ পৰাই এৰিয়েল শ্বুচ কিছুমান প্ৰদৰ্শন কৰা হৈছিল যিসমূহ অত্যন্ত মনোমোহা আৰু এইবাৰ চাবলগীয়া হৈছিল গতিকে আজিৰ এই যি এৰিয়েল শ্ব' এৰিয়েল শ্ব'ৰ কিছু দৃশ্য মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই দিম সেই দৃশ্যখিনি চাই আপোনালোকেও আপ্লুত হৈ পৰিব কাৰণ খুব বেছি ভাল লাগিছিল কাৰণ ভাৰতৰ যিমানখিনি ফাইটাৰ জেটছ আছে আটাইখিনি ফাইটাৰ জেটছে এই প্ৰদৰ্শনত অংশগ্ৰহণ কৰিছিল তাৰ লগতে ভাৰতবৰ্ষত যি আজাদিকা পয়সত্তৰ বছৰত আজাদিকা অমৃত মহোৎসৱ পালন কৰি থকা হৈছে ত' সেই অমৃত মহোৎসৱৰ অংশস্বৰূপে

এইবাৰ পাকিস্তানৰ যি সৈন্য বাহিনী তেওঁলোকৰ মাজত সীমান্তত মিঠাইৰ আদান প্ৰদান কৰা হয় ত' আপোনালোকে এই দৃশ্যত দেখিছে ফটো কেইখনত দেখিছে ভাৰতীয় সৈন্য বাহিনীৰ হাতত পাকিস্তানৰ সৈন্য বাহিনীয়ে মিঠাই টোপোলা দি দিছে ত' এই পৰম্পৰাটো প্ৰতি বছৰে চলি আহিছে যদিও দেশ দুখনৰ মাজত সম্পৰ্ক বেয়া তথাপিও প্ৰতি বছৰে এইদৰে মিঠাইৰ আদান প্ৰদান গণৰাজ্য দিৱসৰ কাৰ্যসূচীত দুয়োখন দেশৰ সৈন্য বাহিনীয়ে কৰি আহিছে তো পৰৱৰ্তী খবৰটোলৈ আগবাঢ়িছোঁ পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বিজেপিক সমালোচনা কৰিবলৈ গৈ এটা কবিতা ৰচনা কৰিছে আৰু সেই কবিতাটোৱে বৰ্তমান যথেষ্ট চৰ্চাত আছে এই কবিতাটোত ভূপেন বৰাই নিজকে ফায়াৰ ব্ৰিগেডৰ লগত তুলনা কৰিছে আৰু বিজেপিৰ চৰকাৰখনে ৰাজ্যত যি জুই জ্বলাইছে সেই জুই নুমাবলৈ ভূপেন বৰাই নিজে ফায়াৰ ব্ৰিগেড হৈ পানী মাৰিব বুলি কবিতাটোত উল্লেখ কৰিছে ত' ইয়াৰ প্ৰত্যুত্তৰ দিবলৈ গৈ বিজেপিৰ পীযুষ হাজৰিকাই ভূপেন বৰাক পানী নথকা ফায়াৰ ব্ৰিগেড বুলি প্ৰত্যুত্তৰ দিছে আৰু এইদৰে বিজেপি আৰু কংগ্ৰেছৰ মাজত এখন মুখ চুপতি চলি আছে ত' এই মুখ চুপতি কিমান দূৰ আগবাঢ়ে সেয়া মই আপোনালোকক আগৰ ভিডিঅ'সমূহত জনাই গৈ থাকিম ত' এতিয়া হৈছে অন্তিমটো খবৰলৈ এই খবৰটো অৰুণোদয় আঁচনিৰ লগত জড়িত ত' আপোনালোকে জানেই যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিটো সমষ্টিত গৈ গৈ কৈ আছে যে তেওঁলোকে পুনৰ নতুনকৈ অৰুণোদয় আঁচনিত দুই হাজাৰ ক'ৰবাত পাঁচ হাজাৰ তেনেকুৱাকৈ নতুন হিতাধিকাৰীক অন্তৰ্ভুক্ত কৰিব কিন্তু এই ঘোষণাটো এতিয়ালৈ কাৰ্যকৰী হোৱা নাই তো বহুতে মোক এই সম্পৰ্কত কুৱেশ্যন কৰি আছে প্ৰশ্ন সুধি আছে যে তেওঁলোকে নতুনকৈ কেতিয়া আবেদন কৰিব পাৰিব বা অৰুণোদয় আঁচনিৰ হিতাধিকাৰী কেনেকৈ হ'ব পাৰিব তো ইয়াৰ উত্তৰত মই আপোনালোকক জনাব বিচাৰিছোঁ যে চৰকাৰে বা হিমন্ত বিশ্ব শৰ্মাই যদিও ঘোষণা কৰি আছে যে তেওঁলোকে নতুন হিতাধিকাৰীক অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিব কিন্তু এতিয়ালৈ সেই প্ৰচেছটো আৰম্ভ কৰা নাই খুব সম্ভৱতঃ এই যি অৰুণোদয় আঁচনিৰ নতুন হিতাধিকাৰীৰ ঘোষণা এয়া এইবাৰৰ বাজেটত চৰকাৰে আনিব তো মাৰ্চ বা এপ্ৰিল মাহত নতুন বাজেট আহিব আৰু সেই বাজেটতে অৰুণোদয় আঁচনিৰ নতুন হিতাধিকাৰীৰ কথাটো উল্লেখ থাকিব গতিকে আপোনালোকক জনাব বিচাৰিছোঁ যে এপ্ৰিলৰ পিছত হয়তো চৰকাৰে অৰুণোদয় আঁচনিৰ নতুন হিতাধিকাৰীৰ অন্তৰ্ভুক্তিৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো আৰম্ভ কৰিব তো বৰ্তমান সময়ত অৰুণোদয় আঁচনিত নতুনকৈ অন্তৰ্ভুক্ত হোৱাৰ যি এপ্লিকেশ্যনৰ প্ৰচেছ সেয়া আৰম্ভ হোৱাৰ চান্স নাই এপ্ৰিলৰ পিছতহে এই প্ৰক্ৰিয়াটো আৰম্ভ হ'ব পাৰে আৰু যেতিয়া আৰম্ভ হ'ব মই আপোনালোকক ইয়াৰ সম্পূৰ্ণ ডিটেইলছত ভিডিঅ' দেখুৱাই দিম কেনেকৈ এপ্লাই কৰিব লাগিব বা কেনেকৈ অন্তৰ্ভুক্ত হ'ব লাগিব সেই গোটেইখিনি দেখুৱাই দিম ত' সেই আপডেটছসমূহ পাই থাকিবলৈ চেনেলটো ৰেগুলাৰলি চাই থাকিব তো এই ভিডিঅ'টোত ইমানখিনিয়ে যদি আপোনালোকে ভাল পালে তেন্তে লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব